নমস্কাৰ, আজি মই যিটো ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ সেইটো হৈছে থাইৰয়ডৰ প্ৰব্লেমৰ ওপৰত। এই প্ৰব্লেমটোত বহুতেই ভুগি আছে। আগতেও মই অলপ দিনৰ আগত ভিডিঅ' এটা দিছিলোঁ থাইৰয়ডৰ ওপৰত, তাত মই আপোনালোকক বিশেষকৈ আলোচনা কৰিছিলোঁ যে এই থাইৰয়ড প্ৰব্লেমটো কিহৰ কাৰণে হ'ব পাৰে আৰু কি কি ধৰণত হ'ব পাৰে আৰু কেনেকুৱা কেনেকুৱা কাৰণত হ'ব পাৰে আৰু কি কি ধৰণৰ আমি ঘৰতে ট্ৰিটমেণ্ট কৰিব পাৰোঁ, কেনেকৈ ধৰণে আমি ইয়াক ঠিক কৰিব পাৰোঁ, সেই সকলোবোৰ এই ভিডিঅ'টোত আপোনালোকে পাব। লগতে এই ভিডিঅ'টো মই বিশেষকৈ খাদ্যৰ ওপৰত বনাবলৈ লৈছোঁ আৰু সেইটো হৈছে মেইনলি কি কি ধৰণৰ খাদ্য আমি খাব লাগে আৰু কি কি ধৰণৰ খাদ্য আমি খাব নালাগে। কিছুমান ভুল ধাৰণাও আমাৰ মনত থাকে, সেই ভুল ধাৰণাবোৰৰ বিষয়েও মই আজি আপোনালোকৰ মাজত আগবঢ়াই লৈ আনিম। এতিয়া তেনেহ'লে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে সকলোৱে জানেই যে থাইৰয়ড এটা গ্ৰন্থি হয় আৰু এই গ্ৰন্থিটো আমাৰ ডিঙিত থাকে আৰু এই গ্ৰন্থিটোৱে থাইৰয়ড হৰম'ন বনায় আৰু এই থাইৰয়ড হৰম'নটোৱেই আমাৰ বিভিন্ন বডিৰ ফাংচনক কণ্ট্ৰল কৰি ৰাখে। আমাৰ বহুত অৰ্গেনছত ই কণ্ট্ৰল কৰি ৰাখে। আৰম্ভণিটো হয় আমাৰ মেটাবলিজমৰ পৰা, যিটো আমি অসমীয়াত বিপাকক্ৰিয়া বুলি কওঁ। আমি যিবোৰ খাদ্য খাওঁ সেই খাদ্যবোৰ এনাৰ্জিলৈ কনভাৰ্ট কৰিবৰ প্ৰয়োজন হয় যাতে আমি শক্তি পাওঁ আৰু সেই প্ৰচেছটোকে কয় বিপাকক্ৰিয়া বা মেটাবলিজম। আৰু এই মেটাবলিজমতো প্ৰব্লেম কৰে থাইৰয়ডৰ প্ৰব্লেম থাকিলে আৰু তাৰ উপৰি ইভেন হাৰ্টৰ বিটলৈকে ই অপকাৰ কৰিব পাৰে। কেতিয়াবা ফাষ্ট হাৰ্ট বিট বা শ্ল' হাৰ্ট বিট বা হাৰ্টৰ প্ৰব্লেম, কলেষ্ট্ৰলৰ প্ৰব্লেমো এই থাইৰয়ডৰ পৰাই হ'ব পাৰে। এয়াই নহয়, বিভিন্ন অৰ্গেনত ই অপকাৰ কৰিব পাৰে আৰু আমাৰ চুলিৰ পৰা, নখৰ পৰা, স্কিনৰ পৰা বহুতখিনি আমাৰ অপকাৰ হ'ব পাৰে। সেইবাবে এই থাইৰয়ড হৰম'নটো আমি কণ্ট্ৰলত ৰখাটো বহুত প্ৰয়োজনীয়। বেছিভাগ সময় এই থাইৰয়ড হৰম'নটো আমাৰ লাইফষ্টাইল চেঞ্জেছৰ বাবে হয়। আমাৰ যিখিনি লাইফষ্টাইলত ভুল কৰি থাকোঁ, আৰু লাইফষ্টাইল চেঞ্জেছ বুলি ক'লে আমাৰ খাদ্য, আমাৰ এক্সাৰচাইজ, এই সকলোখিনি একেলগে আমি লাইফষ্টাইল চেঞ্জেছৰ আণ্ডাৰত ৰাখোঁ। আৰু এই লাইফষ্টাইল চেঞ্জেছখিনি যদি হৈ থাকে আমাৰ, যেনেকৈ ধৰি লওক বেয়া খাদ্য, যিখিনি খাদ্যই আমাক অপকাৰ কৰি আছে, বা চেডেণ্টেৰী লাইফষ্টাইল, যিটো আমি বেছিকৈ এক্টিভ হৈ নাথাকোঁ, বেছিভাগ সময় লেথাৰ্জি বা লেজি ফিল কৰি বহি থাকোঁ, সেই কণ্ডিশ্যনছবোৰত এই প্ৰব্লেমটো বেছিকৈ দেখা পোৱা যায়। আৰু এই প্ৰব্লেমটো মতা মানুহতকৈ মাইকী মানুহৰ ক্ষেত্ৰতো বেছিকৈ দেখা পোৱা যায় আৰু কিছু কিছু ক্ষেত্ৰতেই জেনেটিকো হ'ব পাৰে। এতিয়া আপোনালোকে গম পাইছে যে মেটাবলিজমত যিহেতু ই প্ৰভাৱ পেলায়, যিটো আমাৰ বিপাকক্ৰিয়া, তেনেহ'লে ই আমাৰ শকতখিনিও নিৰ্ধাৰিত কৰিব পাৰে। এতিয়া আমাৰ যিটো থাইৰয়ড গ্লেণ্ড হয়, সেই গ্লেণ্ডটো কেতিয়াবা অ'ভাৰ ৰিয়েক্টিভ হৈ যায় আৰু কেতিয়াবা আণ্ডাৰ ৰিয়েক্টিভ হৈ যায়। অ'ভাৰ ৰিয়েক্টিভ মানে সি সক্ৰিয় হৈ যায়, বেছিকৈ সক্ৰিয় হৈ যায় আৰু কেতিয়াবা ই একদম কামেই নকৰে হৈ যায়। যেতিয়া এই গ্লেণ্ডটো আমাৰ অ'ভাৰ ৰিয়েক্টিভ হৈ যায়, সেই কণ্ডিশ্যনটোত আমাৰ TSH লেভেলটো কমি থাকে আৰু যিটো আমি হাইপাৰ থাইৰয়ডিজম বুলি কওঁ। আৰু যেতিয়া এই গ্ৰন্থিটো আমাৰ আণ্ডাৰ ৰিয়েক্টিভ হৈ থাকে, সেই তেতিয়া আমাৰ TSH লেভেলটো বাঢ়ি থাকে আৰু যিটো আমি হাইপ'থাইৰয়ডিজম বুলি কওঁ। হাইপ'থাইৰয়ডিজমত বেছিভাগ সময়তে দেখা পোৱা যায় যে আমাৰ ওজনটো বাঢ়ি যায় আৰু হাইপাৰথাইৰয়ডিজমত আমি দেখিবলৈ পাওঁ যে আমাৰ ওজনটো কমি যায়। সেইকাৰণে গম পালে যে এই থাইৰয়ডে আমাৰ বডিত কেনেধৰণে প্ৰভাৱ পেলায় শকত আৰু ক্ষীণৰ ওপৰতো। এনেকুৱা কোনো কথা নাই, এটা ভুল ধাৰণা যে থাইৰয়ড হ'লে আমি কেতিয়াও বিশেষকৈ হাইপ'থাইৰয়ডিজম হ'লে আমি কেতিয়াও ক্ষীণাবই নোৱাৰিম, তাৰ বাবে আমি শকত হৈ আছোঁ, সেইটো এটা অজুহাতহে। এনেকুৱা কাৰণ নহয় যে আমি শকতটো অকল সেইটো কাৰণতে হৈ আছোঁ। আমি এইটো চেঞ্জ কৰিব পাৰোঁ, ক্ষীণাব পাৰোঁ এক্সাৰচাইজ কৰি পেলাই, ডায়েট কণ্ট্ৰল কৰি পেলাই আৰু থাইৰয়ড কণ্ট্ৰল কৰি পেলাই। সেইবাবে এইটো এটা পাৰ্মানেণ্ট প্ৰব্লেম নহয়, ই সম্পূৰ্ণভাৱে ৰিভাৰ্চেবল প্ৰব্লেম হয়। আৰু আমি বিশেষকৈ যেতিয়া আমাৰ ৰিপৰ্টটো যদি চাওঁ, বেছিভাগ সময় আমি দেখোঁ যে আমাৰ T3 T4 নৰ্মেল থাকে কিন্তু TSH লেভেলটো আমাৰ কম বেছি হৈ থাকে। যেতিয়া TSH লেভেলটো আমাৰ কম বেছি হৈ থাকে, সেইটো আমি চাব ক্লিনিকেল প্ৰব্লেমছ বুলি যিটো কওঁ, চাব ক্লিনিকেল প্ৰব্লেম যিটোত আমাৰ T3 T4 নৰ্মেল থাকে আৰু TSH লেভেলটোহে খেলিমেলি হৈ থাকে, তেনে ক্ষেত্ৰত ই সম্পূৰ্ণভাৱে ডায়েট আৰু এক্সাৰচাইজৰ থ্ৰুদি কনভাৰ্ট কৰিব পাৰিবলৈ সহজ হয়। তাৰ উপৰিও মেডিচিনছলৈ আহোঁ। আমি যিখিনি মেডিচিনছ খাই থাকোঁ বা ডক্টৰে দিয়ে থাইৰয়ডৰ বাবে, সেইখিনি ছাপ্লিমেণ্ট হিচাপে ব্যৱহাৰ কৰা হয়। এই মেডিচিনছখিনিও বহুত প্ৰয়োজনীয় আপোনাৰ কণ্ট্ৰল কৰি ৰাখিবৰ কাৰণে, কিন্তু এই মেডিচিনছবোৰৰ বেছিভাগ সময় ডাঙৰ ডাঙৰ ছাইড এফেক্টছ নাথাকে থাইৰয়ডৰ বিশেষকৈ, কিন্তু তথাপিতো অলপ চলপ সৰু ছাইড এফেক্টছ কিছুমান থাকে। যেনেকৈ ধৰি লওক কিছুমান মাইক্ৰ'নিউট্ৰিয়েণ্টছ বা ভাইটামিন যিবোৰ আমাৰ স্বাস্থ্যৰ কাৰণে প্ৰয়োজন হয়, এই টেবলেটবোৰ খাই থাকিলে সেই এবজৰ্পশ্যনটো কমি থাকে আৰু তাৰ ফলত কেতিয়াবা আমাৰ ভাইটামিন D ডেফিচিয়েঞ্চি হয় আৰু কেলছিয়াম ডেফিচিয়েঞ্চিও দেখা পোৱা যায়।
সেইবাবে তার সাপ্লিমেন্ট হিসাবে আপনাদের খাদ্যর যোগেরে দি থাকিব পারে বেশিরভাগ সময় খাদ্যর যোগেরে যদি আমি সাপ্লিমেন্ট খিনি লব পারো তেনহলে বেশি ভাল হয় দরব খোয়াতকৈ সেইবাবে এই ভিডিওটোত মই আজি আপনাদের কম যে কি কি ধরনের খাদ্য খালে আমি সাপ্লিমেন্ট খিনি পাই থাকো থাইরয়েড ঠিক করবলে আর থাইরয়েড হলে কি কি খাব নালাগে আর কি খাব লাগে সেইখিনি বিষয়ে আজি মই এই ভিডিওটোত আপনাদের এটা ডিসকাস করি বেশিরভাগ সময়তে আমি দেখো যে মানুষে কয় যে থাইরয়েডত আমি বন্ধাকবি ফুলকবি এটা ধরনের খাদ্যব এভয়েড করব লাগে বা পালেং শাক তাতকেও বেশি একটা ডাঙর অপকারী বস্তু আছে যেটু হয়েছে আমার রিফাইন প্রডাক্টস রিফাইন প্রডাক্টসর ভিতর আটাইতক অপকারী বস্তু হয়েছে আমার রিফাইন অয়েল যেটু আমি সঘনায় ব্যবহার করো পাকঘরত আৰু ৰিফাইণ্ড অইলেই নহয় ৰিফাইণ্ড যিকোনো প্ৰডাক্ট ধৰি লওক ৰিফাইণ্ড চেনি বা ৰিফাইণ্ড নিমখ এইবোৰো আমাৰ স্বাস্থ্যৰ কাৰণে ভাল নহয় প্ৰথমতে তেললৈ আহোঁ যিটো ৰিফাইণ্ড অইল মই এভইড কৰিবলৈ কৈছোঁ ৰিফাইণ্ড অইলটো যদি সম্পূৰ্ণকৈ কাট ডাউন কৰি দিব পাৰে অকল থাইৰয়েডেই নহয় বহুত প্ৰব্লেমৰ পৰা বাচিব পাৰে কিয়নো এই ৰিফাইণ্ড অইলে কি কৰে আচলতে আমাৰ যিবোৰ কোষ থাকে শৰীৰত যিবোৰ কোষ থাকে সেই কোষবোৰত হৰম'নছৰ প্ৰয়োজন হৈ থাকে আৰু সেইবাবে বডিয়ে হৰম'ন চিক্ৰিট কৰি থাকে এটা কোষৰ পৰা ইটো কোষলৈ এবজৰ্পশ্যনটো চলি থাকে এই হৰম'নৰ যেতিয়া এই ৰিফাইণ্ড প্ৰডাক্টছবোৰ বেছিকৈ ব্যৱহাৰ কৰা হয় আৰু বিশেষকৈ ৰিফাইণ্ড অইলে এই এবজৰ্পশ্যনটো কমাই দিয়ে কোষে শুহি ল'ব নোৱাৰে যিখিনি দৰকাৰ পৰে হৰম'নছ সেইখিনি এনাফ হৰম'নছ আমি শুহি ল'ব নোৱাৰা হৈ যাওঁ আৰু তাৰ ফলত কি হয় আমাৰ হৰম'নছৰ খেলিমেলি হৈ যায় আৰু এটা হৰম'ন খেলিমেলি হোৱা মানে ই ইটোৰ লগত সিটো কানেক্টেড থাকে গোটেই হৰম'নবোৰ খেলিমেলি হৈ পৰে সেইবাবে ৰিফাইণ্ড অইলটো অতি অপকাৰী ৰিফাইণ্ড অইল কমপ্লিটলি এৰিব ৰিফাইণ্ড অইল আমি কেতিয়াবা ছানফ্লাৱাৰ অইলো হ'ব পাৰে বা ইভেন গ্ৰাউণ্ডনাট অইল যিটো আমি বাদামৰ অইল খাওঁ সেইটো গ্ৰাউণ্ডনাট ৰিফাইণ্ড অইল বুলি এটা অইল থাকে সেই যিকোনো তেল যিটোতে ৰিফাইণ্ড ব্যৱহাৰ কৰা হৈছে সেইটো তেল একেবাৰে ব্যৱহাৰ কৰিব নালাগে তার জায়গা আমি কি ধরনের তেল ব্যবহার করব লাগে এটা তেল যেটু বহুত ভাল থাইরয়েডের বাবে বলে প্রমাণিত হয়েছে বহুত রিসার্চত ই প্রমাণ পাইছে সেটু হয়েছে আমার নারিকল তেল যেটু আমি বহুত কম ব্যবহার করো অসমিয়া মানুষে কিন্তু নারিকল তেলটো আমার থাইরয়েডের যখন প্রবলেম আছে তেওঁলোকে যদি দিনে দুই চামুচের পর তিন চামুচলেকেও ব্যবহার করব পাৰে তেনেহলে আমার বহুতখিনি থাইরয়েড গ্রন্থিটো ভাল হৈ থাকে আৰু থাইৰয়েডৰ প্ৰব্লেমৰ পৰা উবাচি থাকিব পাৰে ইয়াৰ কিছুমান নিউট্ৰিয়েন্টছ থাকে যিবোৰে আমাৰ থাইৰয়েডটো ভাল কৰি পেলায় আৰু সেইবাবে নাৰিকল তেল যদি খাব পাৰে ভালেই হয় কিন্তু অৱশ্যে বহুত লোকে গুণ পায় নাৰিকল তেলত নাৰিকল তেলত বনালে ইমান বস্তুটো গুণ নহয় কিন্তু কেঁচাকৈ ব্যৱহাৰ কৰিলে বেছিকৈ গুণ হয় বনাই পেলাই ব্যৱহাৰ কৰিব পাৰে নহ'লে কিছু লোকে হয়তো ৰও খাই দিব খাব পাৰে যিটো আমাৰ কোকোনাট ভাৰ্জিন অইল বুলি কোৱা যায় এই কোকোনাট ভাৰ্জিন অইলটো কিনিব লাগে খোৱাৰ কাৰণে হয় স্পেচিফিকেলি আৰু এইটো আপোনালোকে দিনটোত দুই বা তিনি চামুচ শুদাকেও খায় কিছু লোকে থাইৰয়েডৰ প্ৰব্লেম থাকিলে আৰু তাৰ উপৰিও আমি গৰম পানী এগিলাচত উতলা পানী এগিলাচতো কেতিয়াবা একেবাৰে খাব নোৱাৰিলে তেনেকৈ দুই চামুচ তেল মিক্স কৰি পেলাই সেই পানীগিলাচ খাব পাৰোঁ ইয়াৰ উপকাৰিতা বহুত আছে আৰু থাইৰয়েডৰ বাবে ই বহুত সহায় কৰে কোকোনাট অইলটো বাৰু হৈ গ'ল নাৰিকল তেল তাৰ উপৰিও আমাৰ যিটো মাষ্টাৰ অইল ব্যৱহাৰ কৰোঁ সৰিয়হৰ তেল সেইটোও ভাল হয় সৰিয়হৰ তেল খাব পাৰে তিলৰ তেল ব্যৱহাৰ কৰিব পাৰে গ্ৰাউণ্ডনাট অইলটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কিন্তু এই গোটেইবোৰ তেলতে ৰিফাইণ্ডটো থাকিব নালাগে এইখিনি ফিল্টাৰ্ড অইল হয় ফিল্টাৰ্ড অইলবোৰ ঠিকে আছে কিন্তু ৰিফাইণ্ড হোৱাটো ভাল নহয় এইটো হ'ল তেলৰ কথা আৰু এইটো গুৰুত্ব দিব এইটোৱে প্ৰথম চেঞ্জ কৰিব থাইৰয়েডৰ প্ৰব্লেম আছে যদি তেনেহ'লে ডেফিনেটলি বহুতখিনি প্ৰব্লেমছ ইয়ে ছল্ভ কৰি পেলাব তাৰপিছত যাওঁ আপোনালোকৰ ডাঙৰ ডাউটটো সেইটো হৈছে আমি বন্ধাকবি ফুলকবি আমি ঘৰে ঘৰে কথা ওলাই যে থাইৰয়েড হৈছে বন্ধাকবি নাখাব ফুলকবি নাখাব এইটোনো কিমান দূৰ সঁচা হয় প্ৰথম কথা হ'ল বন্ধাকবি ফুলকবি বা ব্ৰকলি এই তিনিটা বস্তুৱে আমাৰ গয়ট্ৰজনাছ বুলি কওঁ যিটোৱে আমাৰ কেতিয়াবা থাইৰয়েডৰ হৰম'ন খেলিমেলি কৰিব পাৰে কিন্তু এই যিকেইটা পাচলিৰ নাম ক'লোঁ সেই পাচলিকেইটা ৰ ফৰ্মত খালে তাৰমানে কেঁচাকৈ খালেহে ই অপকাৰী হয় ইয়াক যদি সম্পূৰ্ণভাৱে ভাজি লোৱা যায় তেনেহ'লে ইয়াৰ প্ৰপাৰ্টিটো চেঞ্জ হৈ যায় আৰু সি সিমান অপকাৰ নকৰে তথাপিতো ইয়াক মডাৰেট হিচাপত খালে মানে সদায় নাখায় কেতিয়াবা সপ্তাহত এদিন বা দুদিন খালে সিমান অপকাৰ নহয় আৰু লগতে ভাজি খালেতো ইয়াৰ অপকাৰখিনি একেবাৰে কমি যায় সেইবাবে ভালকৈ ভাজি খাব লাগে বন্ধাকবি হওক বা ফুলকবি হওক বা ব্ৰকলি হওক এই তিনিটা বস্তুৱে ভালকৈ ভাজি খালে ইয়াৰ প্ৰপাৰ্টিটো চেঞ্জ হৈ যায় আৰু সি সিমান থাইৰয়েডত অপকাৰ নকৰে আৰু কেঁচাকৈ কিন্তু চালাড হিচাপে বা কেতিয়াবা অলপ কমকৈ ভাজি পেলাই আমি বন্ধাকবি ভাজোঁ সেই তেনেকৈ ভাজিব নালাগে তাত তেতিয়া অপকাৰ কৰিব পাৰে মধ্যমীয়াকৈ খালে ই ইমান বেছি অপকাৰ নকৰে কেবেজৰ লগতে আমাৰ পালেং শাকো কথাও কোৱা যায় পালেং শাকটো থাইৰয়েডৰ কাৰণে সেই একেধৰণে যদি আপোনালোকে ভাজি পেলাই জোল বনায় তেনেহ'লে সি ইমান অপকাৰ নকৰে মধ্যমীয়াভাৱে আপোনালোকে এইকেইটা পাচলি খাব পাৰে কিয়নো ইয়াৰ বহুত নিউট্ৰিয়েণ্টছ আৰু ভাইটামিনছ থাকে যিটো আমাৰ বাবে
দরকারি হয়। কিন্তু রিফাইন্ড তেলত তেনেকা কোনো একো ভাইটামিনস নিউট্রিয়েন্টস নাই যেটো আমার বাবে একেবারে প্রয়োজন নাই, হেতু সম্পূর্ণকৈ এৰিব লাগে। তারপিছতে আহে মিলেট। মিলেট যেটো আমি অসমীয়াত বজরা বুলি কওঁ, হেতু বহুতে ব্যবহার করে আজিকালি। হেলদি হয় মিলেটটো, বহুত হেলদি হয় আর খিনাবৰ কাৰণেও বহুতে খায়। কার্বোহাইড্রেটৰ সলনি ব্যবহার, মানে ভাতৰ সলনি ব্যবহার করা যায়। ডায়াবেটিসতো মানুহে মিলেটস খায়, কিন্তু এই মিলেটটো থাইরয়েডৰ কাৰণে অপকারী হব পাৰে। যিসকলে ব্যবহার করে আছে হেতু এভয়েড কৰিব লাগে। তারপর যাও সয়া প্রডাক্টস। সয়া প্রডাক্টসর ভিতর আপনার আহে সয়াবিন বা সয়া অইল থাকে, সয়া অইল এখিনি এভয়েড করিব লাগে। আর সয়া চাংস বুলিও থাকে, সয়াবিনের সৰু সৰু টুকুৰা। সেই সয়া রিলেটেড যিকোনো খাদ্য, লগতে সয়ার ভিতর আপনার টফু, টফুটো এটা পড়ে সয়ার লগত, এইখানে খাদ্য আমি এভয়েড করব লাগে, একবারে এড়িব লাগে। এইটা আমার থাইরয়েড, বিশেষকৈ থাইরয়েডৰ প্রবলেম থাকলে এইটা খাদ্য আমার কারণে ভাল নহয়। এতিয়া যাও কি কি খাদ্য আমি খাব লাগে এই থাইরয়েড গ্রন্থিটোর বাবে। প্রথমতে মই আপোনালোকক কলোৱে যে নারিকল তেলটো বহুত ভাল হয়, কেহৰ কাৰণে ভাল হয়ো জনালো। এতিয়া তাৰপিছত মিঠাতেলো খাব পাৰে, ঘিউ ব্যৱহাৰ কৰিব পাৰে, অন্যান্য তেলবোৰো ভাল, কিন্তু নারিকল তেলটো বিশেষকৈ ভাল এই থাইরয়েডৰ বাবে। এতিয়া থাইরয়েডৰ কাৰণে আয়োডিনটো বহুত দরকারি হয়, আৰু তাৰ বাবে আমি বেছিভাগ সময় আয়োডাইজ সল খাওঁ। আৰু আয়োডাইজ সল যদিও খাওঁ, তাত রিফাইন বুলি লিখা থাকে, রিফাইন আয়োডাইজ সল তো আকো একো ভাল নহয় আমার বাবে, কিয়নো ই রিফাইন্ড হয় অলরেডি। তার জায়গাত আপনাদের কি খাব পারে, রক সল, যেটো আমি খনিজ নিমখ বলি কও, যেটো আমার রিফাইন্ড নহয়, অলপ গুটা গুটা হয়ে থাকে, টুকরা টুকরা হয়ে থাকে, মই ফটোখন দি দিম। সেই রক সল তো ব্যবহার করব, হি বেশি উপকারী হয় রিফাইন্ড সলত কয়। আর এই আয়োডিন তো আমি আর কিহত পাও, আমি পাও সাগরীয় মাছ বা মিছা মাছ বা আমার কণী, এইকেইটা খাদ্যত আমি আয়োডিন পাওঁ। আৰু এই আয়োডিনখিনি আমি খাদ্যৰ যোগেৰে ল'ব পাৰোঁ। ইয়াৰ উপৰিও আয়োডিন কেতিয়াবা দৰকাৰ পৰে ছাপ্লিমেণ্ট, ডক্টৰে মেডিচিনছ হিচাপে ব্যৱহাৰ কৰে। এতিয়া তাৰ উপৰিও আৰু এটা দৰকাৰী বস্তু হৈছে, যিটো আমাৰ বাবে দৰকাৰী থাইৰয়েডৰ ক্ষেত্ৰত, সেইটো হৈছে ছেলেনিয়াম। ছেলেনিয়ামটো আমাৰ বডিত কমি যায় আৰু সেইবাবে ইয়াক আমি ছাপ্লিমেণ্ট হিচাপে ব্যৱহাৰ কৰিব লাগে। ডক্টৰে ছাপ্লিমেণ্ট হিচাপে দিলে বেলেগ কথা, কিন্তু বেছিভাগ সময় আমি ইয়াক খাদ্যৰ পৰাই পাব পাৰোঁ। আৰু কেনেকুৱা ধৰণৰ খাদ্যত ইয়াক পাব পাৰোঁ, সেইকেইটা হৈছে আমাৰ টুনা মাছ, যিটো টুনা মাছ বুলি কওঁ, সাগৰীয় মাছ, সেই টুনা মাছত আমি পাওঁ। লাগিছে কণীত থাকে আমাৰ বহুত পৰিমাণে ছেলেনিয়াম, কণীত একচুৱেলি ছেলেনিয়ামো থাকে, আয়োডিনো থাকে, সেইবাবে কণীটো ভাল হয়। আৰু তাৰ উপৰি আমাৰ পামকিন ছিডছ, যিটো আমি ৰঙালাও গুটি, আৰু সূৰ্যমুখী ফুলৰ গুটি, ছানফ্লাৱাৰ ছিডছ, এইকেইটাতো আমি ছেলেনিয়াম হাই পৰিমাণে পাওঁ আৰু এইকেইটা আমি খাব পাৰোঁ। ফ্লেক্সিডটো অৱশ্যে থাইৰয়েডৰ ক্ষেত্ৰত ইমান উপকাৰী বুলি কোৱা নাযায়, ফ্লেক্সিডৰ জেগাত আমি এইকেইটা ছিডছ বেছিকৈ ব্যৱহাৰ কৰিব লাগে। তাৰপিছত আমাৰ জিংক, জিংকযুক্ত খাদ্য আমি বেছিকৈ খাব লাগে। আৰু লগতে পাচলিৰ ভিতৰত আমি মই ক'ম এতিয়া অমিতা, কেঁচা অমিতাটো বহুত ভাল হয় থাইৰয়েডৰ কাৰণে, কেঁচা অমিতাৰ ভাজি খাব পাৰে আপোনালোকে। কেঁচা অমিতাটো ৰিচাৰ্চ কৰি পোৱা গৈছে যে থাইৰয়েডত ই সহায় কৰে, সঘনাই খাব লাগে ইয়াৰ। আৰু তাৰ উপৰি ফল মূলৰ ভিতৰত জামু, কল, কমলা আৰু ভাইটামিন চি যুক্ত যিকোনো নেমু টেঙা, এনেকুৱা ধৰণৰ খাদ্য কিছুমান খালে আমাৰ ভাল, কাৰণ আমি বেছিভাগ সময় আমাৰ যিটো গ্ৰন্থি হয় সেইটো ইনফ্লামেশ্যন হ'ব পাৰে, যিটো আমি থাইৰয়ডাইটিছ বুলি কওঁ, আৰু সেই ইনফ্লামেশ্যন কমাবলৈ ভাইটামিন চিয়ে সহায় কৰে। আৰু এটা বস্তু যিটো মই ইয়াত কম খাদ্য, যিটো আমাৰ থাইৰয়েডৰ কাৰণে বহুত বহুত প্ৰয়োজনীয়, সেইটো হৈছে আমাৰ ধনিয়া। ধনিয়া বহুত ভাল হয় আমাৰ থাইৰয়েডৰ বাবে। ধনিয়া পাতটোতো বাৰু ভালেই, তাতকৈও বেছি উপকাৰী ইয়াৰ গুটিটো। ধনিয়া গুটি বাহিৰত কিনিবলৈ পায়, ধনিয়া গুটি কিনি আনিব পাৰে, পানীত তিয়াই থ'ব পাৰে এৰাতিৰ কাৰণে, এগিলাচ পানীত তিয়াই থ'ব পাৰে কেইটামান ধনিয়া গুটি, আৰু পিছদিনা সেই পানীগিলাচ আপোনালোকে খাব পাৰে। আৰু লগতে ধনিয়া আপোনালোকে শাকটো ব্যৱহাৰ কৰিব পাৰে। এইকেইটাই খাদ্য মেইনলি আছিলে যিকেইটাই আপোনালোকক সহায় কৰে। এতিয়া মই আপোনালোকক থুলমূলকৈ কৈ থ'ম যে মোৰ ভিডিঅ'টোত কি কি, ভিডিঅ'টোৰ মতে কি থুলমূলকৈ কথাখিনি কৈ থৈছোঁ যে কি কি দৰকাৰ পৰিব, আৰু লগতে আৰু দুটামান কথা ইয়াতে এড কৰি দিছোঁ। আগৰটো ভিডিঅ' দিওঁতে বহুতে সুধিছিলে যে হাইপ'থাইৰয়ডিজমৰ বিষয়ে দিছে, হাইপ'ৰ বিষয়েও দিব। এই হাইপ' বা হাইপাৰে হওক, ই থাইৰয়েড গ্লেণ্ডটোতে অপকাৰ কৰে, সেইবাবে খাদ্য তালিকাখিনি প্ৰায় একেই থাকে। যিখিনি খাদ্যই আমাৰ থাইৰয়েডৰ গ্ৰন্থিক খেলি মেলি কৰে সেইখিনি খাদ্য আমি এভইড কৰিব লাগে, আৰু একেধৰণৰ খাদ্যই আমাক থাইৰয়েডৰ গ্ৰন্থিক সহায় কৰা খাদ্যখিনি আমি খাব লাগে। এক্সাৰচাইজটো দুয়োটাতে সমানেই প্ৰয়োজনীয়, হাইপ' হওক বা হাইপাৰ হওক। এইখিনি যিখিনি কথা ক'লোঁ সেইখিনি হাইপ' আৰু হাইপাৰ থাইৰয়েডিজম দুয়োটা ধৰণৰ ৰোগীয়ে ফ'ল' কৰিব পাৰে। এতিয়া থুলমূলকৈ ক'বলৈ গ'লে এই থাইৰয়েডৰ প্ৰব্লেমটো আমি ঘৰতেই ঠিক কৰিব পাৰোঁ। হয় মেডিচিনছৰ প্ৰয়োজন হয়, কিন্তু আপোনালোকে যদি ইয়াৰ
ইয়াক প্ৰটেক্ট কৰে, যেনেকৈ ধৰি লওক ডায়েটৰে ছাপ্লিমেণ্ট দিয়ে, তাৰপিছতে এক্সাৰচাইজৰ থ্ৰুদি ইয়াক ঠিক কৰে আৰু লগতে ষ্ট্ৰেছ কমাই আনে, তেনেহ'লে কি হ'ব, আপোনালোকৰ যিমানটো ড'চেজ দৰৱ খাই আছিলে লাহে লাহে সেই ড'চেজটো কমাই আনিব পাৰিব। তেতিয়া এইখিনি ছাপৰ্ট পাই যায়, ড'চেজটো অট'মেটিকলি কমি আহে আৰু তেতিয়া লাহে লাহে কমাই কমাই কম ড'চেজতে ইয়াক কাম দিব। আৰু তাৰ উপৰিও কি কি কাম কৰিব লাগে, এই খাদ্যখিনিতো ক'লোঁ, এক্সাৰচাইজ, ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগে, য়োগা আছে কিছুমান, য়োগা কৰিব পাৰে, ডিঙিৰ কিছুমান এক্সাৰচাইজ ইউটিউবত পাব, সেইখিনি কৰিব পাৰে। তাৰ উপৰিও যিকোনো ধৰণৰ খোজকঢ়া, কাৰ্ডিঅ' এক্সাৰচাইজ, য'ত আমাৰ ওজন কমাবলৈ সহায় কৰে আৰু লগতে মেটাবলিজিমটো বঢ়াই দিয়ে, সেই তেনেকুৱা ধৰণৰ এক্সাৰচাইজবোৰ, বিশেষকৈ সাঁতোৰ বা চাইক্লিং বা খোজকঢ়া, দৌৰা, এই সকলোবোৰ ধৰণৰ এক্সাৰচাইজ আপোনালোকৰ উপকাৰ কৰিব পাৰে। তাৰোপৰি শোৱাৰ কথাটো এটা ইম্পৰ্টেণ্ট কথা হয়, প্ৰপাৰলি শুব লাগে, সঠিক পৰিমাণে সময় ভালকৈ ৰেষ্ট দিব লাগে বডিটোত, কাৰণ ৰেষ্ট নিদিলে আপোনালোকৰ ষ্ট্ৰেছ লেভেল বাঢ়ি থাকিব, ষ্ট্ৰেছ লেভেল বাঢ়ি থাকিলে আপোনালোকৰ কৰ্টিজল হৰম'নটো খেলিমেলি হ'ব আৰু তাৰ খেলিমেলি হ'লে আপোনালোকৰ ইমিউন ছিষ্টেমটো ল' হ'ব আৰু লগতে থাইৰয়ডতো ই অপকাৰ কৰিব। সেইবাবে সঠিক পৰিমাণে যিমানটো আপোনালোকৰ স্বাস্থ্যৰ বাবে প্ৰয়োজনীয় সিমান সময় শোৱাটো অতি দৰকাৰী। ইয়াৰ উপৰিও ভাইটামিন ডি আৰু কেলছিয়াম, এই দুটা বস্তু বহুত প্ৰয়োজনীয় যিসকলে থাইৰয়ডৰ টেবলেট খাই আছে। বিশেষকৈ আমি দেখোঁ যে যি আমি থাইৰয়ড টেবলেট খাই থাকিলে, মই আগতে কৈছোঁ, কিছুমান মাইক্ৰ'নিউট্ৰিয়েণ্টছৰ এবজৰ্পশ্যন কমি যায় আৰু সেইকেইটাৰ ভিতৰত প্ৰথম দুটা হৈছে, সেইটো হৈছে ভাইটামিন ডি আৰু কেলছিয়াম, যি দুটা আমাৰ বডিয়ে এবজৰ্ব কৰিব পৰা ক্ষমতাটো কমি যায়, সেইবাবে ইয়াৰ ছাপ্লিমেণ্টটো প্ৰয়োজন হয়। ডক্টৰে ইয়াৰ টেবলেট দিব পাৰে আপোনালোকৰ থাইৰয়ডৰ লগত, যদি দিছে খাব পাৰে আৰু যদি দিয়া নাই তেনেহ'লে খাদ্যৰ যোগেৰে ইয়াক ছাপ্লিমেণ্টখিনি দিবলৈ চেষ্টা কৰিব পাৰে। কেলছিয়ামৰ বিষয়ে আগতেও মই ভিডিঅ' দিছোঁ, আপোনালোকে সেই ভিডিঅ'টো চালে আপোনালোকে গম পাব যে কি কি ধৰণৰ খাদ্য খালে কেলছিয়াম ইম্প্ৰুভ কৰিব পাৰি। এতিয়া থুলমূলকৈ এইখিনিয়ে আমি ধুনীয়াকৈ থাইৰয়ডৰ প্ৰব্লেমটো ৰিভাৰ্ছ কৰিব পাৰোঁ, ঘৰতে কৰি পেলাই ইয়াক দৰৱৰ ড'চেজটো কমাই আনিব পাৰোঁ, আমাৰ স্বাস্থ্য ভাল কৰিব পাৰোঁ। আৰু যিহেতু আপোনালোকে গম পাইছেই যে থাইৰয়ড অকল থাইৰয়ডৰ প্ৰব্লেম হৈ নাথাকে, ই গোটেই শৰীৰতে অপকাৰ কৰে, সেইবাবে ইয়াক সেই আৰম্ভণি হওঁতেই যদি আমি ঠিক কৰিব পাৰোঁ তেনেহ'লে আমি আমাৰ সকলোৰে স্বাস্থ্য ভাল হৈ থাকিব। এয়াই আজি ক'বলৈ আছিলে এই ভিডিঅ'টোত, আকৌ পুনৰ এবাৰ আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ৰ যোগেৰে। আৰু এই ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব বুলিও আশা ৰাখিলোঁ। নমস্কাৰ।